নমস্কার, মই কল্পিতাই আপোনালোক সকলোকে পুনৰ এবাৰ কল্পিতা ক্রিয়েটিভ কর্নারলৈ স্বাগতম জনাইছো আৰু আশা কৰিছো আপোনালোক সকলোৱে বহুত ভালে আছে। এতিয়া চাওঁতে চাওঁতে সকিছোঁ ফ্ৰেণ্ডছ, পূজা গুণ দেৱালি আহি পালেহি আৰু সকলোৱে চাগে যা যোগাৰবিলাক অলপ হ'লেও কৰিছে নহয় জানো। আৰু মইনো কেনেকৈ এখন চাকি বনালোঁ, যিবিলাক আজিকালি এতিয়া নতুনকৈ চলি আছে, যিবিলাক ডিজাইনত চলি আছে, সেই তেনেকুৱা ধৰণৰ অলপমান তেনেকুৱা ডিজাইন এটা লৈ পেলাই মই বনাবলৈ চেষ্টা কৰিলোঁ এখন চাকি। আৰু তাকে আপোনালোকে চাবচোন আৰু সেই চাকিখননো মই কেনেকৈ বেলেঞ্চ কৰিলোঁ, কি কৰিলোঁ বেলেঞ্চ হ'বৰ কাৰণে, কাৰণ এখন চাকিত যদি গধুৰ কিবা এটা বস্তু পুটুককৈ লগাই দিওঁ চাকিখনটো বেলেঞ্চ হৈ নাযাব। সেইটো বেলেঞ্চ কৰিবৰ কাৰণে মই কেনেকৈ কি কৰিলোঁ, লগতে পুটি পাউডাৰবিলাকনো ক'ত পায়, এই সকলোবিলাক কথা আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো যদি চায় তেতিয়াহ'লে জানিব পাৰিব। আৰু ঠিক আছে ফ্ৰেণ্ডছ, তেতিয়াহ'লে বেছি দেৰি নকৰোঁ, ভিডিঅ'টোৰ মাজলৈ যোৱাৰ আগতে যিসকলে নতুনকৈ চাই আছে আজি মোৰ ভিডিঅ', তেওঁলোকক কৈছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত যিটো বেল আছে বেলটো অন কৰি ল'ব। ঠিক আছে, তেতিয়াহ'লে যাওঁ বোলো ভিডিঅ'টো চাওঁ। এতিয়া চাওক ফ্ৰেণ্ডছ, এয়া হৈছে মোৰ পুটি পাউডাৰ। মই অলপমান পুটি পাউডাৰ এইধৰণে এটা কণ্টেইনাৰত লৈ ল'লোঁ আৰু অলপ অলপকৈ মই পানী লৈ পেলাই এতিয়া পুটিখিনি মই মুঠিবলৈ আৰম্ভ কৰিম। অলপ অলপকৈ পানী দিব, একেবাৰতে বেছি পানী দি নিদিব, নহ'লে ঢিলা হৈ যাব। যিধৰণে আমি আটা বা ময়দা মুঠোঁ তেনেকৈ মুঠি গ'লেই হ'ল। আৰু বহুত পুটি পাউডাৰ একেলগে লৈ নল'ব, অলপ পাউডাৰে ল'ব এটা সময়ত, কাৰণ এইখিনি যদি পিছলৈ থৈ দিওঁ বুলি ভাবে বা থাকি যায় তেতিয়াহ'লে কিন্তু এই গোটেইখিনি এটা শিলগুটি নিচিনা টান হৈ যাব, পিছত আৰু ব্যৱহাৰ কৰিব পৰা নাযাব। এতিয়া মই পুটি পাউডাৰটো এখন পাতৰ শ্বেপ এটা দিবলৈ মই চেষ্টা কৰিম আৰু তাৰ বাবে হাতৰ তলুৱাতে মই এইধৰণে লৈ ল'লোঁ আৰু অলপ অলপকৈ মই পানী লৈ লৈ এইখিনি মিহি কৰিবলৈ চেষ্টা কৰিছোঁ। চাওকচোন এইধৰণে, আৰু শ্বেপটো যেতিয়া দিব হয় তেতিয়া অলপমান পানী দি দি শ্বেপটো দিব পাৰিলে মানে ভাল হয়। আৰু এই ছাইডত যিখিনি মানে ফাটি যোৱা নিচিনা দেখিছে এই সকলোখিনি এতিয়া এইটো সময়তে ধুনীয়াকৈ মিলাই পেলাই পানী দি পেলাই ধুনীয়াকৈ মিলাই গ'লেই হ'ল আৰু তেতিয়া পিছত আৰু ক্ৰেক নাহে। এই পাতখন মই এইধৰণে থৈ পেলাই তাৰপিছতে ইয়াতে মই চাওকচোন এডাল কাঠিৰ সহায়ত মই এইধৰণে অকণমানকৈ চিন দি দিলোঁ আৰু তাৰপিছতে যিহেতু মই পাতখন ভাবিলোঁ অকণমান চাইজটো অকণমান বহলাই দিওঁ বুলি, পাতল কৰি দিওঁ, সেইকাৰণে মই এখন টেবুলত থৈ ল'লোঁ আৰু টেবুলৰ ওপৰত কিন্তু মই এখন ট্ৰান্সপাৰেণ্ট প্লাষ্টিকৰ চিট এখন থৈ লৈছোঁ আৰু তেতিয়া উঠাবলৈও পিছত সুবিধা হ'ব। এইখন চাওকচোন এইধৰণে পিছত মই লাহেকৈ যিখন চাকি হয় চাকিখন মই এইধৰণে ৰখাই পেলাই দুটা ছাইডে দুটা সৰু সৰু ঘট দি পেলাই ছাপৰ্টত থৈ দিলোঁ আৰু এইধৰণে মই 24 ঘণ্টাৰ কাৰণে থৈ দিছোঁ। চাকিখন মই বহোৱাৰ পিছত কি কৰিলোঁ জানেনে, এনেকুৱা সৰু এডাল ৰোল এডাল বনাই ল'লোঁ, পুটিৰ ৰোল এটা বনাই পেলাই মই যিখন চাকি আছে চাকিখনৰ তলফালে মই এইধৰণে এটা দি দিলোঁ আৰু তেতিয়া আৰু এইখিনি ভালকৈ মিলাই ল'ব লাগিব। পানী দি পেলাই ধুনীয়াকৈ মই মিলাই দিছোঁ দুইটা ছাইডে, চাকিখন উল্টি নাযাব, ধুনীয়াকৈ বেলেঞ্চ হৈ থাকিব। আৰু নহ'লে কিন্তু কি হ'ব, চাকিখন যিহেতু পাতখন পিছফালে যদি পুটুককৈ লগাই দিওঁ গধুৰ হৈ যাব, পৰি যাবও পাৰে। আৰু এইখিনি মই এইধৰণেই ৰুমৰ ভিতৰতে টেবুলৰ ওপৰতে মই এনেকৈ শুকাবলৈ দিলোঁ 24 ঘণ্টাৰ কাৰণে মই এনেকৈ ৰাখি দিলোঁ আৰু তাৰপিছতে এই যিকেইটা ঘট থৈ দিছিলোঁ সেই ঘটকেইটা আঁতৰাই দিছোঁ আৰু লাহেকৈ মই এতিয়া এইখন চাওক ইমান সহজতে এৰি গৈছে, দেখিছেনে, পলিথিনখনৰ ওপৰৰ পৰা। আৰু এতিয়া চাওকচোন এই যিখন পাতখন আছে পাতখনৰ ছাৰ্ফেচটো ইমান মিহি নাই, অলপমান ডাঠ হৈ আছে, খহটা নিচিনা লাগি আছে, এইখিনি মই মিহি কৰিম এখন চেণ্ড পেপাৰ দি পেলাই, এনেকুৱা ধৰণৰ এখন চেণ্ড পেপাৰ দি পেলাই আপোনালোকে এইধৰণে কৰিব পাৰে, ধুনীয়াকৈ মিহি হৈ যাব। কিন্তু বিৰাতে সাৱধানে কৰিব, এইখিনি কৰোঁতে খুব জোৰ দি পেলাই নকৰিব, জোৰ দি পেলাই কৰিলে মানে এৰিও যোৱা চান্স থাকে। এয়া চাওকচোন দেখিছেনে ইমান খহটা হৈ আছে, এই সকলোখিনি চফা আৰু মিহি হৈ যাব ধুনীয়াকৈ চেণ্ড পেপাৰখন মাৰি দিয়াৰ লগে লগে। আৰু এনেকুৱা পুটিবিলাক আপোনালোকে সাধাৰণতে যিবিলাক কালাৰৰ দোকান হয় ৰঙৰ দোকানত আপোনালোকে এনেকুৱা পুটি পাউডাৰ পাব আৰু এনেকুৱা পুটিৰ সৰু সৰু পেকেট পায় 40 ৰুপিজ লয় এটা এটা পেকেটত, 40-45 ৰুপিজত আপোনালোকে এনেকুৱা পেকেটবিলাক পাই যাব। আৰু আমি যে ঘৰত ৱালত যিবিলাক কালাৰ কৰোঁ কালাৰ কৰাৰ আগত যিটো পুটি ব্যৱহাৰ কৰে সেইটো পুটিয়ে হয় আৰু আপোনালোকে যদি বিচাৰে তেতিয়াহ'লে ৰঙৰ দোকানত বিচাৰিব পাৰে। আৰু মই যেতিয়া সাধাৰণতে পুটিৰ কাম যেতিয়া কৰোঁ মই পুটিখিনি যিয়ে শ্বেপ নিদিওঁ বা যিয়ে নবনাওঁ মই সাধাৰণতে ৰুমৰ ভিতৰতে শুকাবলৈ দিওঁ, ৰ'দত নিদিওঁ, কাৰণ মই আগতে ৰ'দত দিও চাইছোঁ, ৰ'দত দিলে মানে কি হয় পুটুককৈ ক্ৰেকটো আহি যায়।
আৰু এতিয়া সকছন মই গুটি সাকিখনত যেখিনি লাগি আছিল হেখিনি মই এই ধৰণে সেন্ড পেপাৰখন মাৰি পলাই সফা কৰি লৈছো আৰু এতিয়া সক ফ্ৰেন্ডছ মই কৰি আছো হোৱাইট কালৰ এটো এটা বেস কোট হয় আৰু আপোনালোকৰ ওচৰত যদি প্ৰাইমাৰ থাকে তেতিয়াহলে আপোনালোকে প্ৰাইমাৰো ব্যৱহাৰ কৰিব পাৰে যিটো কালৰ কৰা ওয়ালত কালৰ কৰা আগতে যিটো প্ৰাইমাৰ লগাই যে ওয়ালত হেটো কালৰো আপোনালোকে কৰিব পাৰিব আৰু এই ধৰণে মই গুটি সাকিখন আৰু পাতখনত বগা কালৰটো হুকা কৰি পলাই হুকাবলৈ দিলো আৰু আগতে মই ভিৰমৰ ভিডিঅ'বিলাকত কৈছোঁ যে এই হোৱাইট কালাৰটোনো কিয় কৰিব লাগে এইটো এটা বহুতেই ইম্পৰ্টেণ্ট ষ্টেপ হয় হোৱাইট কালাৰটো আপোনালোকে যদি বিচাৰে যে আপোনালোকৰ যিটো ফাইনেল কালাৰ আহিব এই চাকিখনত সেইটোত যদি এটা ভাল কালাৰ বিচাৰে এটা ধুনীয়া কালাৰ বিচাৰে কালাৰটো যদি ফেড হোৱাটো নিবিচাৰে ব্ৰাইট কালাৰ যদি বিচাৰে তেতিয়াহ'লে এই বেছ কোডটোৰ ওপৰতে বহুতখিনি কথা নিৰ্ভৰ কৰে এই বেছ কোডটো কৰিবই লাগিব আৰু যিহেতু এইখন এখন মাটিৰ চাকি হয় আৰু চিমেণ্টেই হওক বা মাটিয়েই হওক এই যিটো বস্তু হয় মানে আপোনাৰ ধৰক চাকিখনে অলপমান কালাৰটো শুহি লয় তেতিয়াহে আপোনাৰ ফাইনেল কালাৰটো শুহি নল'ব আৰু তাৰ বাবে এই যিটো বেছকোট কৰাটো বহুতেই দৰকাৰী আৰু চাওঁতে চাওঁতে চাওকচোন কথা কওঁতে কওঁতে এয়া মোৰ বেছকোট কৰি হৈ গ'ল বেছকোটটো সম্পূৰ্ণ আপোনালোকে শুকাবলৈ দিব আৰু তাৰপিছতে মই কৰি আছোঁ গ্ৰীণ কালাৰ আৰু এইটো হৈছে লাইট গ্ৰীণ কালাৰ অকণমান মোৰ কালাৰটো ডাৰ্ক ডাঠ হৈ আছিলে আৰু তাৰ বাবে মই দি দিলোঁ অলপমান মিডিয়াম ওৱান আৰু ছাইডৰ ফালে অকণমান মই ডাঠ কৰি পেলাই দিছোঁ এই ধৰণে চাওকচোন আৰু আজি মই যিটো এই চাকিৰ ডিজাইনটো দেখিছে যে আপোনালোকে এই চাকিৰ ডিজাইনটো মই আইডিয়াটো লৈছোঁ এটা অনলাইন শ্বপিং ছাইটত মই দেখিলোঁ এনেকুৱা ধৰণৰ ডিজাইনৰ চাকি আৰু তেতিয়া মই ভাবিলোঁ যে এনেকুৱা এখন চাকিনো মইনো কিয় নবনাওঁ এটা ট্ৰাই কৰোঁচোন কেনেকুৱানো লাগে চাওঁ আৰু সেইভাৱেই এই চাকিখন মই বনালোঁ আৰু চাকিখনৰ এই বৰ্ডাৰ ছাইডে মই কৰি দিছোঁ এইটো ক্ৰিমছন কালাৰ কৰি দিছোঁ আৰু মই মাজটো খালী ৰাখিম এইটো হোৱাইট কালাৰে ৰাখি দিম চাওকচোন ছাইডৰ কালাৰটো অকণমান পাতল হৈ থকা নিচিনা লাগিলে সেইবাবে মই অকণমান ডাৰ্ক কৰি দিছোঁ চেভ গ্ৰীণ কালাৰ যিটো শ্বেড আহে সেই কালাৰটো কৰি দিছোঁ আৰু আপোনালোকে সকলোৱে ভিডিঅ'টো যে ইমান সময় চাই আছে তাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ ফ্ৰেণ্ডছ আৰু এতিয়া অলমষ্ট মই কালাৰখিনি কৰি হৈয়ে গৈছে এতিয়া পাতখন অকণমান মই 3D যিটো আউটলাইনাৰ হয় সেই আউটলাইনাৰ দি পেলাই মই অলপমান হাইলাইট কৰি দিছোঁ এই ধৰণে আৰু এই কালাৰখিনি মই একৰাতিৰ কাৰণে শুকাবলৈ দিলোঁ আৰু শুকোৱাৰ পিছত মই নেক্সট ডে মৰ্ণিং মই ইয়াতে কৰি দিছোঁ বাৰ্ণিছ আৰু বাৰ্ণিছটো কৰাৰ আগতে সদায় আগৰ যিবিলাক কালাৰ আছে মানে যিখিনি আগতে কৰি থোৱা কালাৰ আছে সেই কালাৰখিনি শুকোৱাৰ পিছতহে সদায় বাৰ্ণিছটো কৰিব আৰু নুশুকোৱাকৈ যদি কৰা হয় গোটেই কালাৰটো স্প্ৰেড হৈ যাব আৰু বাৰ্ণিছটো কৰি হৈ যোৱাৰ পিছত মই অলপ সময়ৰ কাৰণে এয়া ৰ'দত অলপমান দি দিলোঁ শুকাবৰ কাৰণে বাৰ্ণিছটো আৰু এতিয়া মোৰ অলমষ্ট চাকিখন হৈ গৈছে এয়া চব এই চাকিখনৰ ফাইনেল লুক ঠিক আছে ফ্ৰেণ্ডছ আজিলৈ ইমানতে সামৰিছোঁ অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত নতুন কাম লৈ আহিম তেতিয়ালৈকে আপোনালোক সকলোৱে ভালে থাকিব সুস্থ থাকিব নমস্কাৰ